নমস্কাৰ ডিজিটেল এছাম 2.0 চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। ৰাতিপুৱা মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ য'ত আপোনালোকক কৈছিলোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন লাভ কৰিছে তেওঁলোকক চৰকাৰে 16,000 টকাকৈ দিব। গতিকে আমাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ যিটো বক্তব্য আছিল সেইটো আপোনালোকক মই আপলোড কৰি দিছিলোঁ চেনেলটোত, গতিকে আপোনালোকে চালে। গতিকে তাৰপাছত বহুতে মোক প্ৰশ্ন কৰিছে, হোৱাটছআপতো সুধিছে, ইনষ্টাগ্ৰামতো বহুতে মেছেজ কৰিছিলে যে কোনসকল ছাত্ৰ ছাত্ৰীয়ে পইচাটো পাব, ফাৰ্ষ্ট ডিভিজন পালেই পইচাটো পাবনে, নে ফাৰ্ষ্ট ডিভিজন পায় আৰু অলপ কিবা কাট অফ থাকিব বা নম্বৰ বেছিকৈ পাব লাগিব তেতিয়াহে পইচাটো পাব। গতিকে এইটো ভিডিঅ' চোৱাৰ পাছত আপুনি সকলোবিলাক বস্তু ক্লিয়াৰ হৈ যাব, গতিকে ভিডিঅ' সম্পূৰ্ণকৈ চাব। লগতে যিটো প্ৰক্ৰিয়া আছে, কেনেকৈ আপোনালোকে এপ্লাই কৰিব, অনলাইন হ'ব নে অফলাইন হ'ব, এইটো বিষয়ে আপোনাক ক'ম। আৰু বহুতে সুধি আছে যে আমি প্ৰাইভেট স্কুলতহে পঢ়িছোঁ, আমি পাম জানো, চৰকাৰী স্কুলত পঢ়াসকলহে পাব নেকি অকল, গতিকে সকলোখিনি কথা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথম পৰা শেষলৈকে চাওক। এতিয়া প্ৰথমে আপোনালোকে বক্তব্যটো শুনি লওক, বক্তব্যটোত কি কৈছিলে? কেবিনেটে প্ৰথম বিভাগত পাছ কৰা 22,565 গৰাকী ছাত্ৰ ছাত্ৰী সকলোলৈ 16,000 টকাকৈ এক বিত্তীয় সাহায্য দিয়াৰ কাৰণে সিদ্ধান্ত ঘোষণা কৰিছে, যিটোক আমি আনন্দৰাম বৰুৱা বঁটা বুলি জানো। আগতে এটা সময়ত কম্পিউটাৰ দিয়া হৈছিলে, গতিকে কোনো কম্পিউটাৰ বা লেপটপ এইটো দিয়া নহয়। 16,000 টকাকৈ তেওঁলোকৰ একাউণ্টত অসম চৰকাৰে আগবঢ়োৱাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়া আপোনালোকে বক্তব্যটো শুনিলে, এতিয়া শুনোতে আপোনালোকে তাত এটা কথা আপোনালোকে নিশ্চয় শুনিছে যে তাত কৈছে যে টিকট পাছ কৰা 22,565 গৰাকী ছাত্ৰ ছাত্ৰীকহে এই যোনটো 16,000 টকা বৃত্তি আছে এইটো চৰকাৰে প্ৰদান কৰিব। গতিকে আপোনালোকে প্ৰথমে কওঁ যে এইবাৰ মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাছ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 65,176 গৰাকী, আৰু মন্ত্ৰী ডাঙৰীয়াই ক'লে যে 22,565 গৰাকী ছাত্ৰ ছাত্ৰীক এইটো 16,000 টকা যিটো বৃত্তি আছে এইটো দিব। ইয়াৰ আঁৰত এটা কথা সম্পূৰ্ণৰূপে আছে যে এই যোনটো পইচা আছে এই পইচাটো সকলো ফাৰ্ষ্ট ডিভিজন পোৱা ছাত্ৰ ছাত্ৰীয়ে নাপাব। হয়, এইটো এটা বেয়া খবৰ, কিন্তু সকলো ফাৰ্ষ্ট ডিভিজন পোৱা ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাটো নাপাব। মানে আপুনি ফাৰ্ষ্ট ডিভিজন যদি পাইছে তেতিয়া আপোনালোকে 16,000 টকাটো লাভ নকৰিব। এটা সময় আছিল যেতিয়া ফাৰ্ষ্ট ডিভিজন পালেই 60% পালেই আপোনালোকে লেপটপ পাইছিল আনন্দৰাম বৰুৱা এৱাৰ্ডৰ, কিন্তু এতিয়া সেই আপোনাক পইচা দিয়া হ'ব 16,000 টকাকৈ। আৰু 16,000 টকাটো যেনেকৈ আগত আনন্দৰাম বৰুৱা এৱাৰ্ড দিওঁতে 75% বিচাৰিছিলে, তেনেকৈ আপোনাৰ পৰা এতিয়া 75% বা তাতকৈ ওপৰত বিচাৰিব। কিয় বিচাৰিব? কাৰণ এইবাৰ ডিষ্টিংচনৰ পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে আপোনাৰ 8,373 গৰাকী, ষ্টাৰ পোৱা সংখ্যা হৈছে আপোনাৰ 14,047 গৰাকী। গতিকে দুইটা যদি আপুনি কম্বাইন কৰি চায় তেতিয়াহ'লে আপুনি 20,000ৰ এৰাউণ্ড পাব, মানে 22,400 কিবা এটা আপোনালোকে তাত পাব, ঠিক আছে। গতিকে যিহেতু মন্ত্ৰী ডাঙৰীয়াই সেইটোৱে কৈছে যে 22,556 গৰাকী ছাত্ৰ ছাত্ৰীক তেওঁ এই পইচাটো তেওঁলোকে পইচাটো প্ৰদান কৰিব, গতিকে এইটোৰ পৰা আপুনি এটাই কথা ভাবিব পাৰে যে যিসকল ছাত্ৰ ছাত্ৰী 75% বা তাতকৈ ওপৰত পঢ়াইছে তেওঁলোকেহে কেৱল এই 16,000 টকাটো লাভ কৰিব, ঠিক আছে। গতিকে চৰকাৰে যদি পিছলৈ তেওঁলোকে কিবা চেঞ্জ কৰে তেতিয়া বেলেগ কথা, কিন্তু তেওঁলোকৰ যিটো এটা মন্তব্য আৰু আগত যেতিয়া আনন্দৰাম বৰুৱা এৱাৰ্ড দিছিলে, আজি আপোনাৰ দুবছৰ আগৰ কথা কৈছোঁ, বা যেতিয়া দি আছিলে কৰোণাৰ আগত যেতিয়া আনন্দৰাম বৰুৱা এৱাৰ্ড দিছিলে এবাৰ, তেতিয়া 75% বিচৰা হৈছিল, 75% যিসকলে পাইছিলে তেওঁলোকক সেই লেপটপটো প্ৰদান কৰা হৈছিল। গতিকে এতিয়া আপোনালোকে বুজি পালে যে ফাৰ্ষ্ট ডিভিজন পালে কেৱল আপুনি লেপটপটো নাপাব। এইটো এটা বেয়া খবৰ বাৰু, সকলোৱে নাপায়, কিন্তু এতিয়া কথাটো হৈছে কি এই যোনটো প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটো কেনেকৈ আৰম্ভ হ'ব, মানে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব। চাওক, ইয়াৰ ওপৰত চৰকাৰে এটা সম্পূৰ্ণ ন'টিফিকেশ্যন জাৰি কৰিব। আপোনালোকে আমাৰ চেনেলটো যদি ৰেগুলাৰ চাই থাকে নিশ্চয় আপোনালোকে লগালগ আপডেট পাব, লগতে আমাৰ হোৱাটছআপ, টেলিগ্ৰাম, ইনষ্টাগ্ৰাম এই সকলোবিলাকতে জইন হৈ থাকিব, লগালগ আপোনালোকে আপডেট পাব। মই সম্পূৰ্ণ প্ৰক্ৰিয়াটো তাত দি দিম যে কেনেকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। অনলাইনতে হ'ব সুমতৰ প্ৰক্ৰিয়াটো, আৰু আপোনালোকে যিটো বেংক একাউণ্ট আছে সেইটো দিব লাগিব, ঠিক আছে। বেংক একাউণ্ট দিব লাগিব, লগত কিছুমান ডকুমেণ্টছ দিব লাগিব, যেনে মানে মাৰ্কশ্বিট, চাৰ্টিফিকেট, এইখিনি বস্তু দিব লাগিব, তাৰপৰা আপোনাক চৰকাৰে পইচাটো দি দিব, ঠিক আছে। গতিকে ইমান বহুত ক্ৰিটিকেল প্ৰচেছ নহয়, চিম্পল প্ৰচেছ হ'ব। আপুনি জাষ্ট আপলোড কৰিব লাগিব, চৰকাৰে তাৰ ওপৰত টেক ডিচিশ্যন ল'ব, দৰ্পণতে দিয়ে নে বা বেলেগ কিবা ৱেবছাইটে মুকলি কৰি দিয়ে, সেইটো চৰকাৰে আপোনালোকক নিশ্চয় আগন্তুক সময়ত ক'ব, আৰু আমি আমাৰ চেনেলৰ থ্ৰুদি আপোনালোকক নিশ্চয় সেইটো বিষয়ে অৱগত কৰাই দিম। এতিয়া কথাটো হৈছে কি, বহুতে সুধি আছিলে প্ৰাইভেট স্কুলত পঢ়িছোঁ মই, চৰকাৰী স্কুলত নাই পঢ়া পামনে। চাওক, প্ৰাইভেট স্কুল চৰকাৰী স্কুল বুলি কোনো কথা নাই, বোৰ্ড যিহেতু সেৱা, চৰকাৰে আমাৰ পৰীক্ষা পাতে, গতিকে আপোনালোকে যদি 75% পাইছে বা তাতকৈ ওপৰত পাইছে, আপুনি চৰকাৰৰ পৰা যিটো বৃত্তি দিব চৰকাৰে 16,000 টকা সেইটো পাবই। আপুনি চৰকাৰীয়ে হওক বা গভৰ্ণমেণ্টৰ, চৰি, আপুনি চৰকাৰীয়ে হওক বা প্ৰাইভেটে হওক, য'তে পঢ়িছে সেইটো কোনো মতলব নাই। গতিকে এইকেইটাই আছিল ইনফৰ্মেশ্যন, আৰু ভিডিঅ'টোৰ থ্ৰুদি কিছুমান লোকৰ নিশ্চয় মনটো বেয়া লাগিছে যে তেওঁলোকে ফাৰ্ষ্ট ডিভিজন পালে কিন্তু তেওঁলোকে পইচাটো নাপায়। গতিকে এইটো এটা সৰু বৃত্তি চৰকাৰে যিটো দিছে 75%ৰ ছাত্ৰ ছাত্ৰীসকলক দিছে, গতিকে তাৰ ওপৰত আপুনি দুখ কৰাৰ কোনো প্ৰয়োজন নাই। হায়াৰ ছেকেণ্ডেৰী আছে আপোনাৰ, আগত আৰু বহুত পঢ়িবলৈ আছে, গতিকে চৰকাৰে বহুতবিলাক স্কীম মুকলি কৰি থৈছে ছাত্ৰ ছাত্ৰীৰ কাৰণে। এইটো এটা স্কীমেই হয়, খালি এইটো স্কীমত আপুনি জাষ্ট
এপ্লাই কৰিব নালাগে এপ্লাই কৰিব নালাগে মানে কি আপুনি ইমান হেভি মানে কোনো ক্ৰিটিকেল প্ৰচেছৰ থ্ৰুদি যাব নালাগে কিন্তু আপুনি চৰকাৰ ফালে চৰকাৰে বহুত ধৰণৰ বৃত্তি দি থাকে পঢ়িবৰ কাৰণে ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ বৃত্তিত আপুনি এপ্লাই কৰিব পাৰে সেইবোৰ বিষয়ে আপুনি চৰকাৰৰ লগত যোগাযোগ কৰিব পাৰে চৰকাৰে নানান ধৰণৰ বৃত্তি প্ৰদান কৰি থাকে গতিকে আপোনালোকে ইমান মন বেয়া কৰাৰ কোনো প্ৰয়োজন নাই গতিকে এইটো আছিলে যদি ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ' লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছে ছাবস্ক্ৰাইব কৰি থ'ব ইনফৰ্মেশ্যনবিলাক পাই থাকিবৰ কাৰণে লগ পাম নতুন ভিডিঅ'ত আহিলে ধন্যবাদ।